ৰাজ্যত এতিয়া চৌদিশে বিত্তীয় অনিয়মৰ কথা ওলাইছে ট্ৰেডিঙৰ কথা ওলাইছে ট্ৰেডিঙৰ নামত আচলতে ঠগ প্ৰবঞ্চনাৰে কোটিপতি হোৱা বহু ঘটনা পোহৰলৈ আহিছে সমান্তৰালকৈ অসম আৰক্ষীৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও এই ক্ষেত্ৰত কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব আৰু এনে কাণ্ডত জড়িত যিসকল ব্যক্তি আছে দোষী ব্যক্তি আছে আচলতে তেখেতসকলক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আচলতে তেখেতে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে মই আহিছোঁ আজি এই প্ৰসংগটো হৈছে যে যি শিৱসাগৰৰ ট্ৰেডাৰ স্বপ্ননীল দাস আৰু স্বপ্ননীল দাসক ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে আটক কৰিছে কোনো এজন ব্যক্তিয়ে তেখেতৰ এগেইনষ্ট আচলতে তেখেতৰ বিৰুদ্ধে এটা গোচৰ তেখেতে তৰিছে আৰু এই গোচৰ তৰাৰ পিছতে তেখেত আটক হৈছে আৰু তেখেতৰ সপক্ষে বিপক্ষে বিভিন্নজনে আগবাঢ়ি আহিছে মই বৰ্তমান উপস্থিত আছোঁ চৰাইদেউ জিলাৰ সোণাৰীত স্বপ্ননীল দাসৰ যি ট্ৰেইনিং ইনষ্টিটিউট আছিলে ট্ৰেডিঙৰ আচলতে টি এফ এল বুলি তে তাত আচলতে এজন যুৱকে উঠি অহা উদ্যমী এজন যুৱকে তাতে ট্ৰেইনিঙৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে এক প্ৰকাৰে ক'বলৈ গ'লে স্বপ্ননীল দাসৰ ছাত্ৰ এই শশাংকৰ বৰা আছে মোৰ লগত মই তেখেতৰ ওচৰলৈ আহিছোঁ মই প্ৰথমতে জানিব বিচাৰিম তুমি স্বপ্ননীলৰ এই হেৰি ট্ৰেডিঙৰ ক্লাছবিলাকৰ লগত কেনেধৰণে জড়িত তোমাৰ নিজৰ ইণ্টাৰেষ্ট আছিলে ট্ৰেডিঙত হয় মোৰ ইণ্টাৰেষ্ট আছিলে ত' মই আজি জইন কৰা আজি মোৰ মে' মাহত জইন কৰিছোঁ মই আছিলোঁ ফিফটিন বেটছৰ আছিলোঁ তো মই তাৰ আগতে ডেৰ বছৰ আগৰ পৰা মই ট্ৰেডিঙৰ লগত জড়িত হৈ আছোঁ আৰু ট্ৰেডিং কৰি আছোঁ ত' জাষ্ট মানে নিজৰ মাইণ্ডছেটটোনো কেনেকৈ বিল্ডআপ হয় বা ট্ৰেডিংটো কেনেকৈ কৰে বা সপ্তলী চাৰে কেনেকৈ কৰে ট্ৰেডিংটো তো তেওঁলোক জানিবলৈ সেইখিনি জানিবলৈহে মই ট্ৰেডিঙলৈ মানে তেওঁৰ ওচৰলৈ গৈছিলোঁ হয়তো আগতেও মই তেওঁৰ লগত কণ্টেক্ট কৰিছোঁ বাট তেওঁৰ লগত কোচিং কৰা নাছিলোঁ বাট এতিয়া মানে মে' মাহতে মই তেওঁ লগত জইন হৈছোঁ আৰু মানে বহুতখিনি কথা মানে শিকিবলৈ পাৰিছোঁ যিখিনি মই আগতে নাজানিছিলোঁ এজন মোৰ ছেকেণ্ড মেণ্টৰ হয় মোৰ এজন ফাৰ্ষ্ট মেণ্টৰো আছে তেওঁলোকৰো শিৱসাগৰৰ হয় আৰু এজন মোৰ ছেকেণ্ড মেণ্টৰ কিন্তু বহুতখিনি মই ভাবোঁ যে উট অফ হাণ্ড্ৰেড মানে শিকিছোঁ এতিয়া যিটো প্ৰসংগ ওলাইছে বিশাল ফুকন হওক বা অন্যান্য যিসকল ট্ৰেডাৰ আচলতে কবলত পৰিছে স্বপ্নলীল ডাউ আৰক্ষীৰ যিমান আহিবলগীয়া হৈছে গোচৰ ৰুজু হৈছে এই সামগ্ৰিক গোটেই পৰিৱেশটো কি ক'ব বিচাৰিবা এজন উঠি অহা যুৱ প্ৰজন্মৰ এজন ট্ৰেডাৰ হিচাপে যোনে তোমালোকে ভালকৈ আচলতে এই বিজনেচটো কৰিব বিচাৰা কিন্তু অসমৰ পৰিৱেশ বেলেগ হৈছে হয় আচলতে কি হৈছে আমি এতিয়া ট্ৰেডিং কৰিছোঁ মোৰ ছাপ'জ ডেৰ বছৰ বা দুবছৰ হৈছে কিবা এটা হৈছে তো তেনেস্থলত মানুহৰ মানে অকল প্ৰফিটটোলৈহে চকু গৈছে যে লছো হ'ব পাৰে সেইটো কিন্তু মন কৰা নাই কিয় মন কৰা নাই কাৰণ চবেই পৰ্টফলিঅ' দেখি আহিছে আজি যদি মই স্ক্ৰীণশ্বট এখন শ্বেয়াৰ কৰি দিছোঁ ইনষ্টাগ্ৰামতে হওক বা ফেচবুকতে বা হোৱাটছআপতে দেখিছে এদিনত আপুনি লাখ টকা বা পঞ্চাছ হকা ইনকাম কৰি আছে তো মানুহৰ মনত ষ্ট্ৰাইক কৰে যে আচ্ছা ই পঞ্চাছ হাজাৰ কমাইছে বা দহ হাজাৰ কমাইছে পাৰ ডে' তেনেস্থলত এজন চাকৰি কৰা মানুহে কিন্তু সেইটো কমাব নোৱাৰে কিন্তু মানুহৰ তাতে লোভ এটা সোমাই গৈছে আৰু উঠি পৰি আহি গৈছে যেতিয়া লছ হৈছে তেতিয়া গম পাইছে কিয় লছটো হৈছে এই ট্ৰেডিংটো মই ভাবোঁ যে ফুল অফ চাইক'লজি ৰিস্ক মেনেজমেণ্ট মানি মেনেজমেণ্ট আৰু নিজকে ডিচিপ্লিন ৰখাটো খুবেই দৰকাৰী আচলতে নাই কাৰণে আজি ইমানখিনি হ'বলৈ পাইছে যিহেতু এতিয়া আপোনাৰ চুমিৰ বৰাই হওক বা আপোনাৰ বিশাল ফুকনে হওক তেওঁলোকে ভাবোঁ যে মই ইমান তাত ট্ৰেডিঙত জড়িত হোৱা এটা নাছিল জাষ্ট ফাণ্ডটো কালেক্ট কৰিছিলে কাৰণ এজন ট্ৰেডাৰে ন ইমানবোৰ ফুৰিবলৈ সময় কেতিয়াও নাপায় কাৰণ আজি যদি মই মাৰ্কেটখনত বহিছোঁ তো মই মাৰ্কেটখনৰ বিষয়ে মই ৰাতি চাব লাগিব যে মাৰ্কেটখনৰ প'ষ্ট মাৰ্কেটখনত কি ব্যৱহাৰ কৰিলে কি কি কেনেকৈ ক'ৰপৰা আপ গৈছে ক'ৰপৰা ডাউন গৈছে কি হৈছে কি নহয় যদি মই আহি পেলাই ঘপককৈ যদি মই ট্ৰেড লওঁ ত' মই লছ খাই যাম ন কাৰণ যদি মই এনভেষ্ট কৰিবই নোৱাৰোঁ মাৰ্কেটখন তো ভাবোঁ যে তেওঁলোকে ট্ৰেডিং কৰা নাছিলে ইনভেষ্টমেণ্টৰ নামত য'ত ত'ত মানে পইচাটো মানে খটাই আছিলে এক প্ৰকাৰে তেওঁলোকে মানি লণ্ডেৰিং বেলেগৰ পইচা ইনভেষ্ট কৰিবলৈ গৈছে যোনটো ছেবিয়ে আচলতে আমাক পাৰ্মিশ্যন নিদিয়ে বেলেগৰ পইচা আমি ইনভেষ্ট কৰিব নোৱাৰোঁ তেওঁলোকে সেইটো কৰিছিলে হ'ব পাৰে কৈছে চাগে কাৰণ কেলৈ এতিয়া পাৰ্চিলিয়া বুলি এটা ওলাইছে আপোনাৰ মেডিকেল ফেক্টৰী বা কিবা বনাইছে ফাৰ্মাচী ত' তাতে চাগে ইনভেষ্ট কৰিছে আৰু ক'ৰবাত কিবা কিবি গাড়ী চাড়ী কিনিছে এইবোৰ তো মই ভাবোঁ যে এজন ট্ৰেডিঙৰ মাইণ্ডছেট সেইটো নহয় যদি ট্ৰেডিং লিখা আছে এটা ট্ৰেডাৰ বুলি বায়ত মই চাইছোঁ আপোনাৰ বিশাল ফুকনৰ বা ট্ৰেডাৰ কিবা কিন্তু ট্ৰেডাৰ কৰিলে লাগিব নাই ছিষ্টেম এটা আৰু যদি চিষ্টেমে নাই তুমি ট্ৰেডিং কেনেকৈ কৰিছা ইমান বাইছশ কোটি টকা তুমি কেনেকৈ ফৰ্টফুলি মেনেজ কৰিছা মই ভাবোঁ যে ইমান হাজাৰ কোটি টকা মানে ইমান কম বয়সত কেতিয়াও মানে এইটো হেৰি নহ'ব নোৱাৰে মানে ট্ৰেড প্ৰফিট নোৱাৰে কাৰণ ইমান লোকৰ পইচা লৈ পেলাই এটা হেৰেচ থাকে মাইণ্ড লোকৰ পইচা যে ল'ব ন টেনশ্যন থাকিব তাক ঘূৰাব লাগিব বুলি কিন্তু নিজে নিজৰ পইচা থাকিব ন আৰু আমাক ছাৰে কৈ গৈছে চদন ছাৰে যে কেতিয়াও লোন লৈ পেলাই ট্ৰেড নকৰিবা কেতিয়াও আনৰ পৰা ধাৰ লৈ পেলাই ট্ৰেড নকৰিবা যদি তোমাৰ ওচৰত পইচা আছে যদি ঘৰৰ পৰা দিছে ৰিস্ক এটা লৈ পেলাই তেতিয়া তুমি লগাবা সেইটো তেনেকৈও কৈছে লগতে যদি তোমাৰ ওচৰত এক লাখ টকা আছে তাৰ তুমি দহ হেজাৰ টকাহে লগোৱা এনেকুৱা নহয় দহ হাজাৰখন একেদিনাখন তুমি মেনেজ কৰি দিয়া সেইটো আমাক কৈছে বাৰে বাৰে কয় বাৰে বাৰে কয় যে লোকৰ পৰা কেতিয়াও লৈ ট্ৰেড নকৰিবা কাৰণ এইটোৱে এটা স্পিৰিচুৱেল এণ্ড ফ'কাছ হয় পূৰা ফ'কাছ লাগিব আৰু মাইণ্ডটো ঠাণ্ডা হ'ব লাগিব যদি মই ক'ৰবাত কাজিয়া কৰি আহোঁ যদি মোৰ মনটো যদি এগ্ৰেছিভ হৈ থাকে কিবা হৈ থাকে মই কেতিয়াও মানে ইয়াত ছাকচেছ হ'বই নোৱাৰি কাৰণ অঁ মই পটককৈ এগ্ৰেছিভ হৈ যাম আজি চাপ'জ মই ট্ৰেড কৰিছোঁ এক লাখ টকাই ট্ৰেড কৰিলোঁ বা দুই লাখ টকাই ট্ৰেড কৰিছোঁ ছাপ'জ মই আজি মোৰ সঁচা আজি প্ৰফিটটো মাইনাছ হৈ আছে ছাপ'জ মোৰ ত্ৰিছ হাজাৰ টকাটো মাইনাছ হৈ আছে বা বিছ হাজাৰ টকাটো মাইনাছ হৈ আছে তো মই চাইছোঁ যে এইটো কেনেকৈ ৰিক'ভাৰ কৰোঁ ঠিক আছে ত' মই পৰহি বা যোৱাকালি মই প্ৰফিট প্ৰফিটত আছোঁ তো মোৰ মাইণ্ডছেটটো কি কিন্তু এখন মাৰ্কেটত আহিবলৈ হ'লে মানে পৰহি কি কৰিছা কালি কি কৰিছা পাহৰিব লাগিব এটা নিউ মাইণ্ডছেট লৈ পেলাই তুমি আজি কৰিব লাগিব কাৰণ মাৰ্কেটখন মোৰ নহয় গোটেই সমাজৰ গোটেই ৱৰ্ল্ডত এই মাৰ্কেটখন চলি আছে তো মই ভাবোঁ যে যে তেওঁলোকে ভালকৈ আহি পেলাই এটা মাইণ্ড চেট লৈ পেলাই আহক আৰু লাগকহি আৰু যে লছ হৈছে যে তো মানুহৰ কি কাৰণে লছ হয় কাৰণ মানুহৰ লছটো ৰাহা নাযায় বুলি কয় ন আৰু অলপ ৰখোচোন কেনেবাকৈ ৰিকভাৰ হ'ব নেকি কেনেবাকৈ ৰিকভাৰ হ'ব নেকি হ'ব নেকি গৈ পেলাই ডাইৰেক্ট এটা এক লাখ টকাৰ পৰা মাইনাছ হয় কেতিয়াও নাযায় বাৰে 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 অ'ভাৰ ট্ৰেডিং বুলি যিটো কয় অ'ভাৰ ট্ৰেডিং কৰি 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 মানুহৰ মাইনাছটো হৈ যায় আৰু তেতিয়া যেতিয়া গোটেইখিনি লছ হৈ যায় দ্য ম'ষ্ট অফ দা মানে এমাউণ্টটো যেতিয়া লছ হৈ যায় ন ত' মাইণ্ডছেটটো তেতিয়া বেলেগ হৈ যায় তো তেনে কাৰণে কাৰোবাৰ ভাল হ'বলৈ দহদিনো লাগিব কাৰোবাৰ বিছ দিনো লাগিব কাৰোবাৰ ত্ৰিছ দিনো লাগিব ভাল হ'বলৈ হয়তো এবছৰলৈকে ভাল নহ'বও পাৰে কাৰণ সিমানখিনি পইচা সি মাইনেছ হোৱা দেখা নাই এতিয়া আহোঁ স্বপ্ননীল দাসৰ প্ৰসংগলৈ যিহেতু তোমালোকে স্বপ্ননীল দাসৰ পৰা শিকিছিলা তেখেতৰ বিৰুদ্ধেও এতিয়া অভিযোগ আহিছে বিভিন্ন ধৰণৰ কথা আহিছে যে তেখেতে ফৰেক্ট ট্ৰেডিঙো কৰে নেকি বেলেগ বিদেশত তেওঁৰ একাউণ্ট আছে নেকি ৰাইজৰ পৰা তেখেতে পইচা সংগ্ৰহ কৰিছিলে নেকি এই ট্ৰেডিঙত হেৰি কৰিব মানে এই সামগ্ৰিক বিষয়বিলাক যিহেতু আৰক্ষীয়ে এতিয়া অনুসন্ধানো কৰি আছে এই সামগ্ৰিক বিষয়টো এজ এ ষ্টুডেণ্ট তুমি কিবা ক'ব বিচাৰিম এজ এ ষ্টুডেণ্ট মই ক'ব এইটোৱে বিচাৰিম যে আমাক শিকাইছে যে আমাক কৈ আহিছে যে তেওঁ আগতে যেনেকৈ মানে কাহিনীটোক আমাক কৈছে যে ঘৰৰ পৰা কেনেকৈ আমি ট্ৰেডিং কৰিলোঁ মই কেনেকৈ আগবাঢ়িলোঁ তো দেউতাক ঢুকোৱাৰ পাছত তেওঁ ত্ৰিছ লাখ টকা দিছিলে তেওঁৰ মাতৃয়ে ত্ৰিছ লাখ টকাৰ পৰা তেওঁ কৰি কৰি আজি ইমানখিনি পাইছেহি বুলি কৈছে তেওঁ আমাক তেতিয়া কৈছে যে লোকৰ পৰা আমি পইচা লোৱা নাই মই মই মায়ে দিছে হয়তো সেইদিনাখন মই মাকক লগ পাইছোঁ খুৰী খুৰীও কৈছে যে যে পইচাটো আমি দিছিলোঁ ঘৰৰ পৰা আৰু সেইদিনাখন আপোনাৰ কোনটো চেনেলৰ ঘৰত ঘৰলৈ গৈছে তো তেওঁলোকৰ বাইকে কৈছে যে এজন অ' এন চি এজন কৰ্মৰত মানুহে যে ৰিটায়াৰমেণ্ট হ'লে কিমান পইচা পায় সেইটো সকলোৱে গম পায় চ' মই ভাবোঁ তেওঁ ঘৰৰ পৰা লৈছে আৰু যদি লোৱা হ'লে হয়তো আমি গম পালোহেঁতেন বা কাৰণ ত্ৰিছ লাখ টকা এটা আজি মাক দেউতাকে কেতিয়াও এজন মানুহক দি নিদিয়ে ল'ৰাটাক ইমানখিনি বিশ্বাস কৰিব পৰা কোনো মানে বহুত ল'ৰা নাই খুব তাৰে মাজত এজন ভাল এজন চাউণ্ড স্বপ্লিন ছাৰ যিজনে মাতৃয়ে তেওঁক বিশ্বাস দিছে বিশ্বাসত আৰু কাম কৰিব দিছে কাৰণ বিশ্বাস আছিলে নিজৰ ল'ৰাৰ ওপৰত এতিয়া মেক্সিমাম মানুহে কেতিয়াও নিদিয়ে ত্ৰিছ লাখ থকা এটা মাক দেউতাকে সিহঁতৰ চিন্তা হ'ব যে হয় তাকৰ ট্ৰেইনিঙৰ নামত হয়তো হাৰ্ড এখন খুলিব দি দিব পাৰে বা বেলেগখন দোকান খুলিব দি দিব পাৰে কিন্তু ট্ৰেইনিঙৰ নামত ত্ৰিছ লাখ হোৱাটো কেৱল নিদিয়ে কাৰণ বিশ্বাস নাই প্ৰথমত বিশ্বাসটো আনিব লাগিব সেই বিশ্বাসটো আনিবলৈ তুমি প্ৰেক্টিচ কৰিব লাগিব আৰু এটা কথা এইখিনিতে মই সুধিব বিচাৰিছোঁ যে হঠাৎ চাৰিদিনৰ আগত তেখেতে ৰিটায়াৰমেণ্ট এনাউন্স কৰিছে ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মত এইও এই বিষয়টো আচলতে কিছু সন্দেহ সৃষ্টি কৰিছে মানুহৰ মনত যে হঠাৎ স্বপ্নশীল দাসে ইমান ৰাইজ কৰি থকাৰ পিছত ইমানক শিক্ষা প্ৰদান কৰাৰ পিছত ট্ৰেইনিঙত কিয় তেখেতে ৰিটায়াৰমেণ্ট এনাউঞ্চ কৰিছিলে এই কথাটো আৰক্ষীয়েও চাই আছে যদিও কিন্তু সামাজিক মাধ্যমক যিহেতু দিছে তোমালোকে এইটো কি বুলি ভাবা তো এই আমাক চাই কৈছিলে যে দুহেজাৰ ষ্টক মই শিকোৱা এটা এইম আছিলে আগতে এইম আছিলে তো মই এইমটো কাৰণেই মই আজি ইমানখিনি কষ্ট কৰি আহিছোঁ ইমানখিনি ভাৰত বা অসমৰ কাৰণে মই সিমানখিনি কষ্ট কৰি আহিছোঁ তো তেওঁলোকে আমাক বুজাই আহিলে বুজা অহাৰ পিছত যেতিয়া এজন মানুহে লাষ্ট ম'মেণ্টত শিকাই মেলাৰ পাছত যেতিয়া এজন মানুহে বা তেওঁৰ ওপৰত যদি গোচৰ দিছে লছ কৰি মেলি বা কমপ্লেইন দিছে তো তেনেস্থলত আৰু এইটো কাৰণে হেৰাছ মই ভাবোঁ যে এইটো হেৰাছ হৈছে ত' মেণ্টেল এটা পিছ নাই কাৰণে আজি তেওঁ এইটো এৰিবলগীয়া হৈছে পৰিত্যাগ কৰিবলগীয়া হৈছে আৰু তোমালোকে ষ্টুডেণ্ট হিচাপে স্বপ্নলীল দাসে কাৰো বা পইচা লোৱা নাই ইনভেষ্টমেণ্ট লোৱা নাই পঞ্জীয় স্কীম ৰাণ কৰা নাই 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 আমি ভাবোঁ যে নাই নাই লোৱা বুলি কাৰণ আমি যি দেখি আহিছোঁ বা আমাক যি শিকাই আহিছে কাৰণ মই ভাবোঁ যে নাই লোৱা আমাৰ ষ্টুডেণ্টখিনিয়ে সমগ্ৰ এই গোটেই কথাবোৰ আৰক্ষীৰ তদন্তত লাহে লাহে হয়তো পোহৰলৈ আহিব হয় যেতিয়া যদি প্ৰুফ পাইছে তেন্তে এৰেষ্ট কৰক মই নাই কোৱা যে এৰেষ্ট নকৰিব বুলি কাৰণ সেইখিনি আইনী ব্যৱস্থা লৈছে বা আৰক্ষীয়ে গম পায় কিন্তু এতিয়া প্ৰাগে আমাক যিখিনি শিকাই আহিছে বা আমাক যিখিনি কৈ আহিছে মই ভাবোঁ যে এইখিনি নাই লোৱা বুলি হয় নিশ্চিতভাৱে এনেধৰণে আচলতে কেৱল শিৱসাগৰ জিলাই নহয় সমগ্ৰ অসম আৰু ভাৰতবৰ্ষৰ বহু অঞ্চলৰ পৰা বহু উদ্যমান ট্ৰেডাৰে আচলতে ট্ৰেডিং শিকিবৰ বাবে স্বপ্ননীল দাসৰ যি টি এ এফ এল নামৰ যি ইনষ্টিটিউট আছিলে ট্ৰেডিং ইনষ্টিটিউট তাত আচলতে শিক্ষা গ্ৰহণ কৰিছিলে আৰু এতিয়া সেই ছাত্ৰসমূহ যিসমূহ ছাত্ৰ আছে সেই ছাত্ৰসমূহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে স্বপ্ননীল দাস নিৰ্দোষী কিন্তু আমি অপেক্ষা কৰিব লাগিব আৰক্ষীৰ অনুসন্ধানলৈ আৰক্ষী অনুসন্ধানতে আচলতে সমগ্ৰ তথ্য পোহৰলৈ আহিব আৰক্ষীয়ে হয়তো পাছত ৰাইজক সংবাদমেলযোগে অৱগত কৰিব কিন্তু সমান্তৰালকৈ ক'ব লাগিব যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এনেধৰণৰ আচলতে ট্ৰেডিং বা মানি লণ্ড্ৰিঙৰ বিৰুদ্ধে কঠোৰ হ'ব বুলি ইতিমধ্যে তেওঁ প্ৰকাশ কৰিছে আৰু এয়াই আচলতে এনেধৰণৰ যিসমূহ ব্যক্তি যিসমূহ অভিযুক্ত ব্যক্তি এতিয়া ধৰা পৰিছে বা যিসমূহে এতিয়াও গোপনে ৰাইজৰ ধন আত্মসাত কৰাৰ প্রক্রিয়া জড়িত হয়েছে আছে তখন প্রতি এই আর অতি অনতি পলমে সেই সকল ব্যক্তিক আসল আরক্ষী করায়ত্ত করি বলে জানি মুখ্যমন্ত্রীগিয়ে আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবেন স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ